কি কথা কব আহিছং এবু ডকা লওয়া হয় এবিলা কি কাম কইবা খুজিছা ও হাজে ক মানটু এইবোৰ জুৰাক তোমাৰ চকুৰে নেদেখিবা আচলতে আপুনি হোৱাই নহয় বৌ সন্দেহ কৰে কাৰণে চাগে বৌ মনত কিবা চুট লাগি ক'বলৈ গুচি গৈছে যদি কেনেবা কৈ নাপালো কিবা হৰক বৰক হৈছে কাকো সুধাই নাই বাহ অমৰাৱতী বাহ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।